নমস্কার, আজিৰ এই ভিডিঅ'টো জানো আহক মীন ৰাশিৰ লোকসকলৰ বাবে অহা জুনৰ মাহটো কেনেকুৱা যাব। ইয়াতে মীন ৰাশিৰ লোকসকলৰ নামৰ প্ৰথমটো আখৰ দেখাইছোঁ দন্ত দ, প্ৰথম চ, দন্ত থ বা জ। এইকেইটা আখৰেৰে যিসকল ব্যক্তিৰ নাম আৰম্ভ হয় তেওঁলোকৰ সৈতে এই ভিডিঅ'টো শ্বেয়াৰো কৰিব যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে। ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো অল ছিলেক্ট কৰি দিব। যদি ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগে বা আপুনিও নিজৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। চ' প্ৰথমতে জানো মীন ৰাশিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব। ইয়াতে মীন ৰাশিৰ অধিপতি হৈছে বৃহস্পতি আৰু বৰ্তমান দ্বাদশস্থ হৈ আছে। বৃহস্পতি যিহেতু বৰ্তমান এটা কাৰক ঘৰলৈ বহি আছে, কুম্ভ ৰাশিত বিশেষ এটা কাৰক হৈ যায় বৃহস্পতি। চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা মজবুতে থাকিব। এইটো ঘৰত কালপুৰুষ ৰাজ্যত বৃহস্পতিৰে মীন ৰাশিটো আহে। চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ ৰোগ প্ৰতিৰোধ ক্ষমতাৰ ক্ষেত্ৰতো অলপ ষ্ট্ৰঙে দেখা গৈছে, কিন্তু আপোনালোকে অলপ সাৱধান হ'ব। বৃহস্পতি গ্ৰহটো ৰোগৰ ক্ষেত্ৰত স্থানত যিহেতু দৃষ্টি দি আছে, চ' এইখিনি সময়ছোৱাত আপোনালোকৰ ৰোগৰ ক্ষেত্ৰতো বৃদ্ধি দেখা গৈছে। বৰ্তমান সময়ছোৱাত যিটো কোভিড পেণ্ডেমিক চলি আছে সেইটোৰ ক্ষেত্ৰত বিশেষভাৱে সাৱধান হওক, কাৰণ আপোনাৰ যিহেতু স্বাস্থ্যই যিহেতু আপোনালোকৰ ৰোগৰ ক্ষেত্ৰত অলপ বৃদ্ধিৰ ক্ষেত্ৰত দেখাই আছে। আপোনালোকৰ ধৰি লওক অলপ এক্সপ'জ হওঁতে আপোনালোকৰ ধৰি লওক এই মানে কৰোনা ৰিলেটেড আপোনালোকৰ অসুখ হ'ব পাৰে, আপোনালোকে সাৱধান হ'ব। মীন ৰাশিৰ লোকসকলৰ ক্ষেত্ৰত স্বাস্থ্যৰ ক্ষেত্ৰত বৰ এটা বিশেষ বেয়া নহয়, কিন্তু আপোনালোকে সাৱধান হোৱাৰ প্ৰয়োজন আছে। এতিয়া যদি চাওঁ আপোনালোকৰ ধনৰ স্থানৰ ক্ষেত্ৰত, ধনৰ স্থানৰ অধিপতি হৈছে ছেভিংছৰ ঘৰৰ অধিপতি হৈছে মংগল গ্ৰহটো আৰু আপোনাৰ যিটো ভাগ্যৰ স্থানৰ অধিপতি হৈছে মংগল গ্ৰহটো। মংগল গ্ৰহটো যিহেতু বৰ্তমান এটা শুভ ঘৰত আছে, চ' আপোনালোকৰ বাবে সুযোগ সুবিধা আহিব, কিন্তু সহজে আপুনি ধৰি লওক সেই সুযোগ সুবিধাটো গ্ৰহণ কৰাৰ ক্ষেত্ৰত অলপ বিফলো হ'ব পাৰে। কাৰণ কিয় কৈছোঁ, মংগল গ্ৰহটো যিহেতু বৰ্তমান নিস্বস্থ ৰাশিত আছে, ইয়াতে কৰ্কট ৰাশিত বহি আছে মংগল গ্ৰহটো। চ' বৰ্তমান মংগল গ্ৰহটো ইমান এটা বলি অৱস্থাত নাই, চ' আপোনালোকে অলপ অধিক কষ্ট কৰিব লাগিব বস্তুবিলাক পোৱাৰ ক্ষেত্ৰত, ধনৰ ক্ষেত্ৰত বা ছেভিংছৰ ক্ষেত্ৰত বৃদ্ধিৰ ক্ষেত্ৰতে আপোনালোকে অলপ সংঘৰ্ষ কৰিবলগীয়া পৰিব পাৰে। তাৰপিছত আপোনালোকৰ যদি ইনকামৰ ক্ষেত্ৰত চাওঁ, ইনকামৰ স্থানৰ অধিপতি হৈছে শনি গ্ৰহটো, যিহেতু ইনকামৰ ঘৰ বা ইচ্ছাপতি ঘৰতে বহি আছে, চ' এইখিনি সময়ছোৱাত শনিৰ ফালৰ পৰা যথেষ্টখিনি ভালে দেখা গৈছে। এতিয়া শনি গ্ৰহটো আপোনালোকৰ ক্ষেত্ৰত ইয়াতে দেখিবলৈ পাৰিছে যে শনি গ্ৰহটো তৃতীয় দৃষ্টি পৰি আছে আপোনালোকৰ লগ্নত, শনি গ্ৰহটো সপ্তম দৃষ্টি পৰি আছে ইয়াতে আপোনালোকৰ বুদ্ধি স্থানত বা সন্তান স্থানত বা আপোনাৰ প্ৰেম প্ৰসংগৰ স্থানত, শনি গ্ৰহটো দশম দৃষ্টি পৰি আছে ইয়াতে আপোনালোকৰ যিটো ৰিচাৰ্চৰ ঘৰত। চ' এইখিনি সময়ছোৱাত এইবিলাক ৰিলেটেড ফিল্ডত আপোনালোকে অলপ অধিক ষ্ট্ৰাগল কৰিবলগীয়া হ'ব পাৰে। বৰ্তমান আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰতো আপুনি অধিক সাৱধান হ'ব লাগিব, আপুনি অধিক মানে যত্নৰ সহায়ত আপুনি স্বাস্থ্য মেইনটেইন কৰাৰ ক্ষেত্ৰত আপোনালোকে জোৰ দিব লাগিব। শনি গ্ৰহটো আপোনালোকৰ কাৰণে ইনকামৰ স্থানৰ ক্ষেত্ৰত ভালেই হ'ল। শনি গ্ৰহটো ৰিলেটেড যিবিলাক বিভাগ যেনেকুৱা ধৰি লওক চাকৰি বা চাকৰ নাকৰ লো যন্ত্ৰপাতি, তাৰপিছত নিৰ্মাণ, চিভিল ইঞ্জিনিয়াৰিং, কলাবৰণৰ বস্তু যেনে তেল, তিল, জোতা, চেণ্ডেল, ফাৰ্নিচাৰ, এইবিলাক ৰিলেটেড ক্ষেত্ৰত আপোনালোকৰ শনি গ্ৰহটোৰ ফালৰ পৰা যথেষ্টখিনি ভাল পালে আপোনালোকে লাভ কৰাৰ ক্ষেত্ৰত সমৰ্থ হ'ব। শনি গ্ৰহটো যিহেতু স্বগৃহস্থ হৈ আছে, আপুনি বস্তুবিলাক পোৱাৰ ক্ষেত্ৰত অলপ জোৰ দিয়ে আপোনালোকে পাব পাৰিব, কিন্তু আপোনালোকে অন্যৰ পথত নাযাব। অন্যৰ পথত গ'লে শনি গ্ৰহটোৱে আকৌ আপোনালোকৰ যি ধন বা উপাৰ্জন কৰিছিলে সেইটো কাঢ়ি লৈ যাব। এতিয়া যদি চাওঁ কৰ্মস্থানৰ ক্ষেত্ৰত, কৰ্মস্থানৰ অধিপতি হৈছে আপোনালোকৰ কাৰণে বৃহস্পতি গ্ৰহটো। কৰ্মস্থানৰ অধিপতি যিহেতু দ্বাদশস্থ হৈ আছে, চ' এইখিনি সময়ছোৱাত আপুনি ঘৰৰ পৰা দূৰত গৈ বা বিদেশত গৈ হ'লেও আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব। ঘৰৰ পৰা দূৰতো আপোনালোকৰ চাকৰি পোৱাৰ ক্ষেত্ৰত সম্ভাৱনা দেখা গৈছে। বৃহস্পতি গ্ৰহটো যিহেতু আপোনালোকৰ বাবে এটা কাৰক গ্ৰহ হয় বা লগ্ন অধিপতি হয়, চ' এইখিনি সময়ছোৱাত আপোনালোকে চেষ্টা অলপ কৰক, তেতিয়া আপুনি নিশ্চয় সুফল লাভ কৰিবলৈ পাৰিব। কৰ্মস্থানৰ অধিপতি বৃহস্পতি গ্ৰহটো ৰিলেটেড যিবিলাক বিভাগ হৈছে সেইবিলাক হৈছে শিক্ষকতা, পুৰোহিত, ন্যায়ালয়, মেনেজাৰ, কাপোৰ এছিষ্টেণ্ট, সুতৰ ব্যৱসায়, ফল তৰকাৰী, এইবিলাক ৰিলেটেড বা গ'ল্ড জুৱেলাৰী ৰিলেটেড বা উপদেষ্টা মণ্ডলী ক'ৰবাত যদি হৈ আছে বা ক'ৰবাত লিডাৰশ্বিপৰ কাম কৰি আছে, এইবোৰ ক্ষেত্ৰত আপোনালোকে অধিক সহজে আপোনালোকে অলপ ধৰি লওক ঘৰৰ পৰা দূৰত গৈ বা আপোনাৰ অধিক ট্ৰেভেল কৰি বা ভ্ৰমণ কৰি আপোনালোকৰ ইনকামৰ ক্ষেত্ৰত বৃদ্ধি হ'ব, আপোনাৰ কৰ্মস্থানৰ ক্ষেত্ৰত ভালে দেখা গৈছে। কেৱল কৰ্মস্থানৰ ক্ষেত্ৰত আপোনালোকৰ যিহেতু কৰ্মস্থানৰ অধিপতি দ্বাদশস্থ হৈ আছে, অলপ আপোনালোকৰ ধৰি লওক যিটো মনৰ ছেটিছফেকশ্যন মানে জব ছেটিছফেকশ্যন সেইটো অলপ লো থাকিব পাৰে। আপোনালোকে বিশেষ চিন্তা কৰিব নালাগে, সময়ৰ লগত এইবিলাক চব ঠিক হৈ যাব। এতিয়া যদি ভাগ্যৰ স্থানৰ ক্ষেত্ৰত চব সকলোৱে মই ভাগ্যৰ স্থানৰ ক্ষেত্ৰত মংগল গ্ৰহটোৰ ক্ষেত্ৰত কৈছোঁ যে এতিয়া দেখিছে যে কেতু গ্ৰহটো ইয়াতে বহি আছে। কেতু গ্ৰহটোৱে ছাডেন গেইন দিয়ে ভাগ্যৰ ক্ষেত্ৰত, আপোনালোকে এইখিনি সময়ছোৱাত সংঘৰ্ষৰ মানে সন্মুখীন হ'ব, কিন্তু হঠাতে আপোনালোকে যদি কষ্ট কৰি থাকে তেতিয়াহ'লে হঠাতে ছাডেন গেইন দিয়াব, হঠাতে পিক পইণ্ট আহি যাব। আপোনালোকৰ ধৰি লওক মাজতে টকা পইচা ইনকাম হোৱা নাই, মাজতে আপোনাৰ 10 গুণ ইনকাম আহি যাব, একেচাতে আহি যাব। আপোনালোকৰ যদি ক'ৰবাত যদি পেণ্ডিং বস্তু পাবলগীয়া আছে সেইবিলাক ক্ষেত্ৰত আপোনালোকৰ ভালেই দেখা গৈছে। ধৰ্ম কৰ্মৰ ক্ষেত্ৰতো আপোনালোকৰ কেতু গ্ৰহটোৰ ফালৰ পৰা যথেষ্টখিনি আপোনালোকে ছাপৰ্ট লাভ কৰাৰ ক্ষেত্ৰত সমৰ্থ হ'ব। তাৰপিছত আপোনালোকে
তোমালোকৰ এতিয়া যদি চাও যিটো সপ্তম ঘৰ, সপ্তম ঘৰটোৰ পৰা চোৱা যায় ব্যৱহাৰৰ ক্ষেত্ৰত। এই ব্যৱহাৰ ঘৰটোৰ বা এইটো বিবাহৰ ঘৰ হয়। চ' পাৰ্টনাৰশ্বিপৰ ক্ষেত্ৰত বৰ্তমান সময়ছোৱাত বুধ গ্ৰহটো যিহেতু এটা কেন্দ্ৰ অৱস্থা হয়, স্বগৃহস্থ হয়, বলি অৱস্থাত আছে, লগতে মিত্ৰ শুক্ৰৰ লগত বহি আছে। চ' এইখিনি সময়ছোৱাত আপোনালোকৰ বিবাহৰ ক্ষেত্ৰতো ভালে দেখা গৈছে, সাংসাৰিক জীৱনৰ ক্ষেত্ৰত ভালে দেখা গৈছে। প্ৰেমৰ স্থানত প্ৰেমৰ কাৰক মংগল গ্ৰহটো এটা নিশ্চস্ত ৰাশি যিহেতু বহি আছে, অলপ আপোনালোকৰ নিৰসভাৱতা থাকিব প্ৰেমৰ ক্ষেত্ৰত, ধৰি লওক বা প্ৰেমিক বা প্ৰেমিকাৰ প্ৰতি আপোনালোকৰ ধৰি লওক বা অনিচ্ছা বা ধৰি লওক মানে মনৰ পৰা দূৰতে ৰখা বা খুব বেছি এটা কানেকশ্যন হ'ব পৰা নাই, তেনেকুৱা ধৰণৰ আপোনালোকৰ চলি থাকিব। কিন্তু এজ এ হ'ল আপোনালোকৰ প্ৰেমৰ ক্ষেত্ৰত চাবলৈ গ'লে বৰ্তমান ভালে দেখা গৈছে। তাৰপিছত আপোনালোকৰ যদি এতিয়া উচ্চ শিক্ষাৰ ক্ষেত্ৰত চাওঁ, উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে দেখিবলৈ পাৰিব যে ইয়াতে মংগল গ্ৰহটো বহি আছে। যো আপোনালোকৰ যদি ছায়েন্স ৰিলেটেড বা আপোনালোকৰ ইঞ্জিনিয়াৰিং ৰিলেটেড, মেকানিকেল ইঞ্জিনিয়াৰিং ৰিলেটেড বিভাগত যদি আপোনালোকে পঢ়ি আছে বা ছায়েন্স ৰিলেটেড ছাবজেক্ট পঢ়ি আছে, আপোনালোকৰ বাবে যথেষ্টখিনিয়ে ভাল। কেৱল আপোনালোকে এটা বস্তু চাব যে নিশ্চস্ত ৰাশিত বহি আছে মানে অধিক কষ্ট কৰিব লাগিব, আপোনালোকে কম কষ্ট কৰি আপোনালোকে ফল পোৱাৰ ক্ষেত্ৰত ধৰি লওক ব্যৰ্থ হ'ব পাৰে। মংগল গ্ৰহটো আপোনালোকৰ ইয়াতে দেখিবলৈ পাৰিছে যে মংগল গ্ৰহটোৱে হৈছে দৌৰা দৌৰি কৰক, পটককৈ দৌৰা দৌৰিও কৰাব, উচ্চ শিক্ষাৰ স্থানৰ অধিপতি স্থানত থাকি আপোনালোকৰ ৰিচাৰ্চৰ ঘৰত দৃষ্টি যিহেতু দি আছে, আপোনালোকৰ ৰিচাৰ্চৰ ক্ষেত্ৰতো ভাল হ'ল। তাৰপিছত সপ্তম দৃষ্টি দি আছে আপোনালোকৰ ইচ্ছাপূৰ্তিৰ ঘৰত, ইচ্ছাপূৰ্তিৰ ক্ষেত্ৰতো ভালে হ'ল। মংগল গ্ৰহটো অষ্টম দৃষ্টি দি আছে আপোনালোকৰ ইয়াতে দ্বাদশ ঘৰত। চ' এইখিনি সময়ছোৱাত আপোনালোকৰ খৰচৰ ক্ষেত্ৰতো অলপ বৃদ্ধি দেখা গৈছে। মংগল গ্ৰহটো সপ্তম দৃষ্টি যিহেতু আপোনালোকৰ ইনকামৰ ঘৰত আছে, ইনকামৰ ক্ষেত্ৰত আপোনালোকৰ উচ্চস্ত ৰাশিত দৃষ্টি দি আছে। চ' এইখিনি সময়ছোৱাত আপোনালোকে অধিক কষ্ট কৰিব লাগিব, অধিক কষ্ট কৰিলে আপোনালোকে ফল পোৱাৰ ক্ষেত্ৰতো সমৰ্থ হ'ব। তাৰপিছত এতিয়া যদি আপোনালোকৰ সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত চাওঁ, সাধাৰণ শিক্ষাৰ ক্ষেত্ৰত দেখিবলৈ পাৰিছে বুধ আৰু শুক্ৰ দুটা শুভ গ্ৰহ বহি আছে, দুটা মিত্ৰ হয় আৰু বুধ গ্ৰহটো আপোনালোকৰ সাধাৰণ শিক্ষাৰ স্থানৰ অধিপতি হয়। চ' আপোনালোকে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী লেভেলত যিসকলে এক্সাম দিব গৈ আছে, এইকেইটা নামৰ আখৰেৰে দেই, যিকেইটা নাম যিসকলৰ নাম আৰম্ভ হয় তেওঁলোকৰ ক্ষেত্ৰত কৈ আছোঁ, তেওঁলোকৰ ক্ষেত্ৰত এই পঢ়া শুনাৰ ক্ষেত্ৰত বা মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী লেভেলৰ এক্সাম যদি জুনৰ মাহত যদি হৈ যায়, তেতিয়াহ'লে আপোনালোকৰ অধিক সুফল পোৱাৰ ক্ষেত্ৰত সমৰ্থ হ'ব। বুধ গ্ৰহটো হৈছে বুদ্ধিমত্তাৰ কাৰক, বুধ গ্ৰহটো হৈছে মানে বাক শক্তিৰো কাৰক হয়, বুধ গ্ৰহটো হৈছে আপোনালোকৰ আই কিউ বা আপোনালোকৰ ধৰি লওক পটককৈ যিটো বুজিব পৰা বা গ্ৰেছপিং পাৱাৰ, যিটো পটককৈ বস্তু এটা গ্ৰেপছ কৰি লোৱা বা ধৰি লওক বুজি পোৱা, এইবিলাক ক্ষেত্ৰত আপোনালোকৰ অতি সহজে আপোনালোকে সুফল আপোনালোকে দেখা পাব। এইখিনি সময়ছোৱাত আপোনালোকৰ শিক্ষাৰ ক্ষেত্ৰত বিশেষ ভালে দেখা গৈছে, স্বাস্থ্যৰ ক্ষেত্ৰতো আপোনালোকৰ বিশেষ এটা বেয়া নহয়, তথাপিও আপোনালোকে সাৱধান হ'ব লাগিব। চ' অভাৰঅল মই মীন ৰাশিৰ বাবে জুনৰ মাহটো কেনেকুৱা যাব মই গোটেইখিনি জনালোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।